নমস্কার এটা বিশেষ প্রসঙ্গ লৈ আইছো দালি চাউল বিলাহী বা নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ পৰা পেট্ৰল ডিজেললৈকে যি সময়ত মূল্য বৃদ্ধি হৈছিল তাক লৈ ৰাজ্যৰ জনসাধাৰণে যথেষ্ট বিপদত পৰিছিল কিন্তু এবাৰ ভগৱানৰ দাম বাঢ়িছে এবাৰ ভগৱানৰ দাম বহাই নহয় পূৰ্বতকৈ ভগৱানৰ 50% মূল্য বৃদ্ধি হৈছে কোট কিয় কেনেকৈ আমি সকলো আপোনালোকক জনাম ভগৱানৰ দাম কিয় বাঢ়িলে আপোনালোকে নিশ্চয় জানে আৰু মাত্ৰ 3টা দিনৰ পিছত বিশ্বকৰ্মা পূজা অনুষ্ঠিত হ'ব পূজালৈ মাত্ৰ মাজত কেইটামান দিন বাকী আছে সর্বস্তৰতে সকলো বস্তুৰে মূল্যৰ বৃদ্ধি ঘটিছে দালি চাউলেই নহয় নিত্য ব্যৱহাৰ্য সামগ্ৰীয়ে নহয় প্ৰতিটো বস্তুৰে মূল্য বৃদ্ধি ঘটিছে হেহতিয়া কৈ বিশ্বকৰ্মা প্ৰতিমাৰ মূল্য বৃদ্ধি ঘটিছে পূৰ্বতকৈ প্ৰায় 50% ভগৱানৰ দাম বাঢ়িছে আগতে যদি আপুনি 1000 টকাত এটা বিশ্বকৰ্মাৰ প্ৰতিমা কিনিবলৈ পাৰিছিল বা কিনিছিল এইবাৰ কিন্তু আপুনি 1000 টকাত আপুনি প্ৰতিমা কিনিব নোৱাৰে কাৰণ আপোনাক কুমাৰ বা মৃৎশিল্পীয়ে 1000 টকাত আপোনাক পূৰ্বৰ সেই প্ৰতিমা আপোনাক দিব নোৱাৰে কিয় এইবাৰ পূৰ্বতকৈ বহু বেছিকৈ বৃদ্ধি পাইছে সকলো বস্তুৰে দাম কাৰণ মাটিৰ পৰা আৰম্ভ কৰি যি মাটি প্ৰস্তুত মাটিৰ পৰা ব্যৱহাৰ কৰা হয় সেই মাটি অনাৰ ক্ষেত্ৰতো তেওঁলোকৰ যথেষ্ট ব্যয় হৈছে এইবাৰ তাৰ ওপৰে যি মৃন্ময় মূৰ্তিত বিশ্বকৰ্মা হওক দুৰ্গা মূৰ্তি হওক লক্ষ্মী হওক বা অন্যান্য যি ভগৱানৰ মূৰ্তি হওক সেই মূৰ্তিৰ ব্যৱহাৰ হোৱা যিসমূহ ফেন্সি ড্ৰেছ আছে বা যিসমূহ আলংকাৰিক বস্ত্ৰ আছে সেই বস্ত্ৰসমূহৰ দাম অত্যাধিকভাৱে বৃদ্ধি পাইছে কাৰণ সেই বস্ত্ৰ অসমত প্ৰস্তুত কৰা নহয় সেই বস্ত্ৰ আনিবলগীয়া হয় কেলকাতা বা অন্যান্য ৰাজ্যৰ পৰা গতিকে বহিৰাজ্যৰ পৰা যেতিয়া বস্ত্ৰসমূহ আনিবলগীয়া হয় গতিকে অসমৰ যিসকল মৃৎশিল্পী আছে যিসকল কুমাৰ আছে তেওঁলোকে যথেষ্ট দাম ভৰি আনিবলগীয়া হয় ফলস্বৰূপে এইবাৰ ভগৱানৰ মূল্য বৃদ্ধি হৈছে প্ৰায় 50% 500 টকাৰ মূৰ্তি এইবাৰ আপুনি যদি কিনিবলৈ যায় তেনেহ'লে আপুনি 500 টকাৰ প্ৰতিমাত আপুনি ভৰিব লাগিব 1000ৰ পৰা 1200 টকা একেই কথা যদি আপুনি 1000 টকা কিনিবলৈ যায় আপুনি 1600ৰ পৰা 1800 টকা ভৰিব লাগিব প্ৰায় 50%তকৈও অধিক মূল্য বৃদ্ধি হৈছে এইবাৰ ভগৱানৰ মূৰ্তিৰ আমি আপোনালোকক কিছু তথ্য দিব বিচাৰিম যিহেতু মধ্যযুগৰ পৰাই মৃৎশিল্পৰ এক সমাদৰ আছিল অসমত বিশেষকৈ আমি যদি ইতিহাসলৈ ঘূৰি চাওঁ অসমত মৃৎশিল্পৰ যি গুৰুত্ব আছিল সেই গুৰুত্ব বুৰঞ্জীত আমি দেখা পাইছোঁ ইতিহাসৰ বিভিন্ন সমলত আমি দেখিছোঁ যে অসমৰ ইতিহাসত মৃৎশিল্পৰ এক গুৰুত্বপূৰ্ণ অৱদান আছে পূৰ্বৰ পৰাই অসমত মৃৎশিল্পৰ চৰ্চা চলি আহিছিল মধ্যযুগৰ পৰা আহোম আৰু কছাৰী ৰাজ্যৰ দিনৰ পৰাই যেতিয়া কছাৰী সাম্ৰাজ্য আছিল কছাৰী ৰজা আছিল তেতিয়াৰ পৰাই কিন্তু অসমত ইটা প্ৰস্তুত কৰা হৈছিল মাটিৰে আৰু সেই যি পদ্ধতি সেই সময়ৰ পৰাই অসমত চলি আহিছিল আৰু টেৰাকোটা শিল্পৰ কথা আমি যদি কওঁ অসম বাংলা সীমান্তৱৰ্তী ধুবুৰী আশাৰকান্দি গাঁৱত বহু বছৰৰ পৰাই প্ৰজন্মৰ পৰা প্ৰজন্মলৈকে তেওঁলোকে আজি পৰ্যন্ত তেওঁ মৃৎশিল্পীসকলে মৃৎশিল্পৰ চৰ্চা চলাই আহিছে আৰু কেইবাখনো গাঁৱৰ ৰাইজে এই শিল্পকে তেওঁলোকৰ জীৱন জীৱিকাৰ পথ হিচাপে গ্ৰহণ কৰি আহিছে কিন্তু আমি যদি চাওঁ যে অসমৰ মৃৎশিল্পই যেনেধৰণে আগবাঢ়িব লাগিছিল তেনেধৰণে কিন্তু আগবাঢ়িব পৰা নাই টেৰাকোটা শিল্প যিসমূহ মাটিৰ মূৰ্তি কেঁচাৰ পৰা পুৰি পেলাই যেতিয়া তাক পুৰি পেলাই পকা কৰা হয় তেনেহ'লে তাক টেৰাকোটা বুলি কোৱা হয় বা তাৰ যি ৰূপ লাৱণ্য সেয়া খুব সুন্দৰ হৈ পৰে সেই টেৰাকোটা শিল্পৰ ক্ষেত্ৰত ধুবুৰী অতিকৈ আগৰণুৱা আছিল সেই ৰজা মহাৰজাৰ দিনৰ পৰাই অসমত টেৰাকোটা শিল্পৰ চৰ্চা চলিছিল কিন্তু আজি সেই টেৰাকোটা শিল্পৰ যেনেধৰণে আগবাঢ়িব লাগিছিল তেনেধৰণে আগবঢ়া নাই আজিও মূল্য বৃদ্ধি কিয় হৈছে কাৰণ টেৰাকোটা শিল্পই যেনেধৰণে আগস্থান পাব লাগিছিল এটা অতি পুৰণি শিল্পী প্ৰাচীন কালৰ পৰাই প্ৰাচীন শ শ বছৰ পুৰণা এটা শিল্পই যদি ৰাজসাহাৰ্য পালেহেঁতেন বা এই শিল্পবিধক যদি সুপৰিকল্পিতভাৱে বা সংঘবদ্ধভাৱে যদি প্ৰচাৰ প্ৰসাৰৰ জৰিয়তে আগবঢ়াই নিয়া হ'লহেঁতেন তেনেহ'লে আজি টেৰাকোটা শিল্পই বিশ্বৰ বুকুত জিলিকিলহেঁতেন বিশেষকৈ অসমৰ কাৰণ আমি যদি মাজুলীলৈ চাওঁ মাজুলীৰ যি মুখা শিল্প ইও এক প্ৰকাৰ মৃন্ময় শিল্প বুলিয়ে ক'ব পাৰি কাৰণ তাত মাটি গোবৰ বিভিন্ন বস্তু বিভিন্ন সামগ্ৰী হেঙুল হাইতালেৰে প্ৰস্তুত কৰা হয় অসমৰ যদি মাজুলীৰ আমি মুখা শিল্প চাওঁ ধুবুৰীৰ যদি আশাৰকান্দিৰ চাওঁ আমি কামৰূপত এনেকুৱা ধৰণৰ গোৱালপাৰাত আছে বহুকেইখন গাঁও আছে মাজুলীতো বহু শিল্পী আছে এই শিল্পীসকলৰ
যেনে ধৰণে তেওঁলোকে আগবাঢ়ি যাব লাগিছিল সেই ধৰণে আগবাঢ়ি যাব পৰা নাই কিন্তু এইবাৰ যদি আপুনি অত্যাধিক দাম নিদিয়ে তেনেহলে ভগৱানক আপোনাৰ ঘৰলৈ আনিব নোৱাৰে পূজা কৰিবৰ কাৰণে কাৰণ ভগৱানৰ এবাৰ দাম বাঢ়িছে পাঁচশৰ ঠাইত ভগৱানৰ দাম এহেজাৰ হৈছেগৈ বাৰশ টকা হৈছেগৈ অৰ্থাৎ পঞ্চাছ শতাংশতকৈ অধিক দাম বাঢ়িছে ভগৱানৰ কেৱল দালি চাউল আলু পিঁয়াজ বা মিঠাতেল বা আপুনি যদি পেট্ৰল ডিজেলৰ কথা কয় বা বিদ্যুতৰ মাচুলৰ কথা কয় সেয়া নহ'ব কাৰণ প্ৰতিবিধ সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে ৰঙৰ মূল্য বৃদ্ধি পাইছে যি তেওঁলোকে ৰং তুলিকা ব্যৱহাৰ কৰে বা শ্ৰমিকৰ মূল্য বৃদ্ধি পাইছে আৰু কাৰণ মূৰ্তি প্ৰস্তুত কৰিবৰ কাৰণে যি বিশেষ মাটিৰ প্ৰয়োজন হয় সেই মাটি সততে বিচাৰিলে পোৱা নাযায় এক বিশেষ নিৰ্দিষ্ট স্থানৰ পৰা তেওঁলোকে বিশেষ পদ্ধতিৰে সংগ্ৰহ কৰিবলগীয়া হয় গতিকে এই মাটি সংগ্ৰহ কৰোঁতেও যথেষ্ট ব্যয় হয় আৰু একেদৰে তেওঁলোকৰ শ্ৰম নিহিত হৈ আছে গতিকে মৃন্ময় শিল্পীসকলৰ যি শ্ৰম তেওঁলোকৰ যি ত্যাগ তেওঁলোকৰ সামগ্ৰীৰ যি মূল্য সেই মূল্য আপুনি এবাৰ বিশ্বকৰ্মা পূজাৰ পৰাই ভৰিব লাগিব কাৰণ বিশ্বকৰ্মাৰ পূজাৰ পিছত আকৌ আহিব দুৰ্গা পূজা আহি আছে তাৰপিছত কালী পূজা আহিছে বিভিন্ন পূজা আহিব গতিকে এইবাৰ পূৰ্বতকৈ বৃদ্ধি পাইছে মৃন্ময় মূৰ্তিৰ দাম আমি কৈছোঁ ইতিমধ্যে যে অসমৰ মৃন্ময় শিল্পৰ বা যি বা আমাৰ যি মাটিশিল্পৰ যি আমাৰ ইতিহাস আছে সেয়া সঁচাকৈয়ে আমি যথেষ্ট আন ৰাজ্যতকৈ যথেষ্ট আমি আগবাঢ়ি আছিলোঁ কিন্তু এই পৰ্যন্ত এই মুহূৰ্তত যদি আমি চাওঁ যে আমাৰ মৃন্ময় শিল্পীসকলৰ ক্ষেত্ৰত বা মৃন্ময় শিল্পৰ ক্ষেত্ৰত যেনেধৰণে আমি প্ৰচাৰ প্ৰসাৰ আৰু আমি গতি কৰিব লাগিছিল সেয়া কিন্তু কৰিব পৰা নাই কাৰণ মধ্যযুগৰ পৰাই অসমত চলি আহিছিল মৃন্ময় শিল্পৰ চৰ্চা আৰু সেই মধ্যযুগৰ পৰাই বিভিন্ন স্থানত আজিও যদি আমি চাওঁ দ পৰ্বতীয়াত দেখা যায় যে এতিয়াও দ পৰ্বতীয় তেজপুৰৰ দ পৰ্বতীয়াত বহু শিলৰ মাটিৰ মূৰ্তি উদ্ধাৰ হৈছিল টেৰাকোটা মূৰ্তি উদ্ধাৰ হৈছিল ঠিক তেনেকৈ অসমৰ বিশ্বনাথ চাৰিআলিত উদ্ধাৰ হৈছিল শিৱসাগৰত উদ্ধাৰ হৈছে গুৱাহাটীত উদ্ধাৰ হৈছে এনেকুৱা ধৰণৰ বহুত ইটা হওক বা শিল্প মূৰ্তিয়ে হওক আমি যদি চাওঁ গুৱাহাটী প্ৰেছ ক্লাবৰ পিছফালে আমবাৰীত উদ্ধাৰ হৈছিলে বা এনেকুৱা ধৰণৰ ধেৰ উদাহৰণ আছে কাৰণ এই যি শিল্প এই শিল্পৰ চৰ্চা আজিৰ নহয় এই শিল্পৰ চৰ্চা বহুত বছৰৰ পৰা ধৰি চলি আহিছে আৰু যিসকল শিল্পী ইয়াৰ লগত জড়িত হৈ আছে প্ৰজন্মৰ পৰা প্ৰজন্ম তেওঁলোকে এই শিল্পক লৈয়ে তেওঁলোকে চলি আহিছে জীৱন জীৱিকাৰ পথ হিচাপে তেওঁলোকে বাছি লৈছে কিন্তু কালক্ৰমত গৈ গৈ দেখা গৈছে যে মৃন্ময় শিল্প লাহে লাহে অসমত চৰ্চা কম হৈছে কাৰণ মৃন্ময় শিল্পীসকলে বিচৰা যি দাম সেই দাম দিবলৈ অপাৰগ হৈছে সাধাৰণ জনতা কাৰণ বস্তুৰ দাম অত্যাধিক বৃদ্ধি পাইছে আৰু তেওঁলোকৰো উপায় নোহোৱা হৈছে কাৰণ তেওঁলোকে মৃন্ময় শিল্পী মূৰ্তি এভাগ প্ৰস্তুত কৰোঁতে যিমানখিনি সামগ্ৰী তেওঁলোকে তাত ব্যৱহাৰ কৰিব লাগে ৰং তুলিকাৰ পৰা ফেন তাত যি সাজ পোছাক ব্যৱহাৰ কৰিবলগীয়া হয় সেই সকলোবোৰৰে মূল্য বৃদ্ধি হৈছে কাৰণ সাজ পোছাক আমাৰ অসমত তৈয়াৰ কৰা নহয় বাহিৰৰ পৰা আনিবলগীয়া হয় ৰাজস্থানৰ পৰা আনিবলগীয়া হয় কলকাতাৰ পৰা আনিবলগীয়া হয় বা বিভিন্ন স্থানৰ পৰা ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা আনিবলগীয়া হয় সেইবাবে হয়তো এইবাৰ মূল্য বৃদ্ধি হৈছে ভগৱানৰ বিশ্বকৰ্মা মূৰ্তিৰ মূল্য বৃদ্ধি হৈছে পঞ্চাছ শতাংশতকৈ অধিক এইবাৰ যদি আপুনি মূৰ্তি কিনিবলৈ যায় তেনেহ'লে নিশ্চয়কৈ গম পাব কি কাৰণে ভগৱানৰ মূল্য বৃদ্ধি হৈছে আৰু সেইসকলক সহায় কৰক যিসকলে এই শবছৰীয়া প্ৰাচীন আমাৰ শিল্পবিধক চৰ্চা কৰি তেওঁলোকে আজিও তাকে জীৱন জীৱিকাৰ পথ হিচাপে তেওঁলোকে চলি আহিছে বা আগবঢ়াই নি আছে এই শিল্পবিধক কোনো ধৰণৰ তেওঁলোকে প্ৰচাৰ বিমুখিতাৰে গতিকে এইসকল শিল্পকো আমি আগ্ৰহী কৰি তুলিব লাগিব তেওঁলোকক আমি আগুৱাই দিব লাগিব তেওঁলোকক উৎসাহী কৰিব লাগিব গতিকে সকলোৱে এইবাৰ মৃন্ময় মূৰ্তি কিনিবলৈ যাওঁতে শিল্পীসকলকো উৎসাহিত কৰক আৰু তেওঁলোকৰ যিহেতু শ্ৰম আৰু মূল্য তেওঁলোকৰ কষ্ট জড়িত হৈ আছে তেওঁলোকৰ এটা ইতিহাস আছে এই ইতিহাসক শ্ৰদ্ধা জনাই আপোনালোকেও তেওঁলোকক সহযোগিতা কৰক আৰু ভগৱানক আপোনাৰ ঘৰলৈ আনি পূজা পাঠ কৰক আৰু এইবাৰ যে ভগৱানৰ মূল্য বৃদ্ধি হৈছে সেয়া আপুনি গম পাব মৃন্ময় মূৰ্তি আনিবলৈ যোৱাৰ সময়